বোৱাৰী আলহী আহিছে দেখা নাই নেকি? চাহ চাহ একাপ কৰে এনে আকৌ কি আলহী কি খুদা মুখাই পঠিয়াবি নেকি? হা দেখিছ এই মোৰ বোৱাৰীজনী যে একেবাৰে ভাল নহয়, বৰ বেয়া বৰ বেয়া, গম পাইছানে? যৌতুকতো একো এটা অনা নাই, একোৱে নাই, খালী মানুহজনী আহিছে, কাপোৰো নাই, গোটেইগাল মোৰ বাবাইহে কাপোৰ সোপা আনি দিছে, সেই একো অনা নাই, একো অনা নাই। কি যে ঘৰত ছোৱালী চালে গৈ, মোৰ ল'ৰাটোৱে একদম খালে খালে মোৰ কপালখন ইমানেই বেয়া, মানে কি ক'বা আৰু দেই। শুনিছ মোৰ বোৱাৰীজনী নহয় একদম, মানে মই একদম ভবাৰ দৰে নাপালোঁ। মই ভাবিছিলোঁ ভাল ছোৱালী এজনী আনি দিম, লক্ষ্মী বোৱাৰী এজনী আনিম, এইজনী জহনী জাতিজনী কুলক্ষণীজনী এনেকৈ আনিলে নহয় মোৰ বাবাই, কি ক'ম আৰু, মোৰ একে কপাল খালে খালে খালে, এইসোপাই খালে, অ' শুনিছনে, একদম মানে মোৰ এইজনী বাঢ়ি বাঢ়ি মুখখন হোৱাৰ পৰা উঠিয়ে এইজনী কুলাংগাৰীজনী মুখখন দেখি পাওঁ মোৰ গোটেই দিনটো বেয়া, মোৰ এই তাইক মোৰ অনাৰ পৰা মোৰ কণ্টিনিউ হৈছে, মোৰ হাই প্ৰেছাৰো ঠিক হৈছে, একদম ভাল নহয় বোৱাৰীজনী, একো এটা অনা নাই, একো টকা নাই, দেউতাকো দুখীয়া ঘৰৰ হয়, আমাৰ আমাৰ ষ্টেটাছ নিমিলেই। হেল্ল' খুৰী, দিয়া দিয়া, বৰ ভাল বোৱাৰী দেই, বৰ ভাল, ভাল বোৱাৰী, বৰ ভাল বোৱাৰী দীপাই কৈ, ভাল নহয় এজনী কুলক্ষণী বোৱাৰী, একদম মানে জমকাল। মা আপোনাকো দিছোঁ চাহ, মা খাব, খাওঁ মই তোৰ হাতৰ চাহ, নাখাওঁ নাখাওঁ মই চাহ নাখাওঁ, মই চাহ খালেই নাখাওঁ মই এইবিলাক, তোৰ হাতৰ চাহ মই নালাগে নালাগে মোক চাহ, মই নিজেই বনাই খাম, চাহ দিবলৈ আহিছে, নাখাওঁ মই তাইৰ হাতৰ চাহ, তাইৰ হাতৰ মই পানী এগিলাচো নাখাওঁ। ঐ বোৱাৰী, ঐ ঐ ছোৱালী, ঘৰকেইটা সাৰি পেলাবি, এতিয়া মুচিব আছে, মুচি পেলা, আৰু গৈ তাতে মই কাপোৰকেইখন থৈ দিছোঁ, কাপোৰকেইখন ধুই পেলা। অঁ হ'ব মা, মই ধুই দিম, আৰু মই এতিয়া ঘৰ সাৰিয়ে আছিলোঁ বাৰু, ঘৰকেইটা মই মুচি লওঁ, তাৰপিছত মই আপোনাক ভাত দি আছোঁ। মই তোক কেইবাৰ ক'ব লাগে, তোৰ মই ভাত নাখাওঁ বুলি মই এতিয়া ভাত নাখাওঁ নহয়, মই নিজে বনাই খাম, তই মোক কষ্ট কৰিব নালাগে, মই ভাত মোৰ ভাতৰ কথা তই চিন্তা নকৰিবি, তই এইবিলাক কামবিলাক কৰগৈ যা। অঁ হ'ব মা, জানো মায়ে মোক কি বেয়া পাইছে মই ক'ব নোৱাৰোঁ, দুখীয়া ঘৰৰ কাৰণে চাগে মোক ইমানখিনি কষ্ট এনেকৈ কথা শুনাই, হ'বো কথাটো মা হিচাপে কৈছে, সহ্য কৰি যাওঁ, ভগৱান আছে, সেই ভগৱান মোক তুমি চাবা আৰু, কি ভুল কৰিছিলোঁ মোক এনেকুৱা কথাবিলাক মায়ে কয়, মোৰ বহুত দুখ লাগে। মা মই আপোনাক এটা কথা কওঁ বুলি অথনিৰ পৰা ভাবি আছিলোঁ, তাকে সুধোঁ বুলি কৈ ভাবি আছিলোঁ, আপুনি বা কি কয়? কি কথা, কি কথা, সোনকালে কওক, সময় নাই মোক। মানে মা এইবাৰ মানে পূজাত মোৰ ভাইটিৰ বিয়া আছিলতো, মই তাত আগতীয়াকৈ অলপ খবৰ লৈ আহোঁ বুলি ভাবিছিলোঁ, আপুনি বা কি কয়, মই তাকে সুধোঁ বুলি যাব লাগিছিল, মায়ে ফোন কৰিছিল মোক যাবলৈ। ভায়েৰৰ বিয়া? ভায়েৰৰ বিয়াত তই কেলৈ যাব লাগে, দৰকাৰ নাই, ভায়েৰৰ বিয়াত যে পইচা পাতি লাগিব সেইকাৰণে তোক মাতিছে ন, পইচা মোৰ ল'ৰাটোৱে পইচা কামাই থৈছে, তইতো আৰু পইচাবিলাক দিবহে যাবি, হা পইচাবিলাকতো এনেহে আহিছে, অঁ তোকেই পুহিবলৈ আহিছে, তোকেই খাওঁতে পিন্ধোতে এইবিলাক খৰচ পাতিবিলাক এইবিলাকতো মোৰ ল'ৰাইহে দি আছে, অঁ এতিয়া তোৰ মানে এই মাৰৰ ঘৰতো তোৰ এয়া মোৰ ল'ৰাটোৱে কামাবহে দিবি ন, সেইটো কাৰণে তই এতিয়া পইচাবিলাক দিবলৈ যাবি আৰু, মোৰ ল'ৰাৰ কিমান কাম আনি তই সেইবিলাক সকলোবোৰ দি দিবি, এইবিলাক কথা নহ'ব, যাব নোৱাৰ তই, একদম যাব নোৱাৰ, নাই একদম যাব নোৱাৰ তই, ঘৰৰ পৰা যদি যাওঁ এইখন ঘৰত নাহিবি, মোৰ ল'ৰাৰ ঘৰত নাহিবি আৰু তই। মা আপুনি কিয় তেনেকৈ কথাবোৰ কয়, মোৰ সেইখন নিজৰ ঘৰ, মোৰ আপোন ঘৰ, সেইখন যেনেকৈ মোৰ নিজৰ ঘৰ সেইখনো মোৰ নিজৰেই ঘৰ, আপুনি কিয় তেনেকৈ মোক কৈছে মা, মোৰ পইচা পাতি সেইবোৰ কথা নহয় মা, এটা আন্তৰিকতা, মোৰ নিজৰ ভাইটিৰ বিয়া, তো মই বায়েকজনী হৈ মইতো যাব লাগিব ন খবৰ ল'বলৈ, মা আপুনি তেনেকৈ কথাবোৰ কিয় কয়, সদায় মোক ইমান নেগলেক্ট কিয় কৰে, মই দুখীয়া ঘৰৰ ছোৱালী বুলি আপুনি মোক ইমানখিনি কথা আজিলৈকে শুনাই আছে, মানুহৰ আগতো আপুনি তেনেকৈ কথাবোৰ শুনাই, মোৰ বহুত দুখ লাগে মা, কিয় তেনেকৈ আপুনি কথাবোৰ কয়, মই দুখীয়া মাত্ৰ একমাত্ৰ মোৰ দুখীয়া ছোৱালীৰ কাৰণেই মই আপুনি এনেকৈ কয়, দুখীয়া ঘৰৰ হ'লোঁ বুলি আপুনি মোক এনেকৈ কয়, কিয় কৰে মা এনেকুৱা, আপোনাৰতো নিজৰ ছোৱালী এগৰাকী আছে, নিজৰ ঘৰখনত নিজৰ ভাইটিৰ বিয়াতো খবৰ এটা ল'ব নোৱাৰিলোঁ, কি দুৰ্ভাগ্য মোৰ, মোৰ বহুত বেয়া লাগিছে, কি কৰোঁ মই, উপায় অন্তৰহীন হৈ গৈছোঁ মই, প্ৰভু তুমি ৰাস্তা এটা দেখুৱাবা প্ৰভু, কিয় এনেকুৱা হয়, শাহুমা কিয় সদায় মাৰ দৰে হ'ব নোৱাৰে,
নমস্কাৰ, মোৰ নাম বৰ্ণালী ভূঞা। মোৰ ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে জনাব। আজি মই আন এটা ভিডিঅ' লৈ আহিলোঁ, মানে ধৰক শাহু বোৱাৰী ৰিলেশ্যনটোৰ বিষয়ে। তো যদি মোৰ ভিডিঅ'টো ভাল লাগিছে, লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু লগতে ছাবস্ক্ৰাইব কৰিব, আৰু এনেকুৱা নতুন নতুন ভিডিঅ' চাবলৈ কাষতে থকা বেল আইকনটো টিপি দিব। তো আজিলৈ আহিছোঁ, শুভৰাত্ৰি, বাই।